খুব বেয়া লাগিছে। আমি দিনে নিশাই ইমান বেছি কষ্ট, ষ্টুডেণ্টখিনি ইমান বেছি কষ্ট কৰি আছে, আমি দিনে নিশাই ক্লাছ, দিনে নিশাই আমি যিমানখিনি কষ্ট কৰি আছো, এণ্ড আফটাৰ দেট কেনেকৈ কেনেকৈ তাৰমানে হাউ ইজ ইট পচিবল দেট দ্য পেপাৰ গেটছ লিকড এভৰি টাইম, হাউ ইজ ইট পচিবল দেট দ্য পেপাৰ গেটছ লিকড এভৰি টাইম এণ্ড দ্যুডেণ্টছ যিমানখিনি ষ্টুডেণ্টছে একচুৱেলি ৰেগুলাৰলি প্ৰিপেয়াৰ কৰি আছে এক্সামছৰ কাৰণে, ৰেগুলাৰলি প্ৰিপেয়াৰ কৰি আছে এক্সামছৰ কাৰণে, সেই ষ্টুডেণ্টছখিনিয়ে দিনে নিশাই যিবোৰ কষ্ট, কিছুমান ষ্টুডেণ্টছৰতো যিবোৰ এক্সাম চেণ্টাৰ্ছ আছিলে, এক্সাম চেণ্টাৰ্ছবোৰ ইমান দূৰে দূৰে পৰিছে, ৰাতিতে তেওঁলোকে গাড়ী ভাড়া কৰি, কিছুমানে ট্ৰেইনত উঠি তেওঁলোকে এক্সাম দিবলৈ গৈছে, আৰু এক্সাম দি ভাগৰি জুগৰি যেতিয়া তেওঁলোক ঘূৰি আহিছে, আহি কিনে যেতিয়া ছ'চিয়েল মিডিয়াত এইবিলাক ফ্লাৰিছ কৰা দেখা পাইছে, তো ডেফিনেটলি কি হ'ব এইখিনি ষ্টুডেণ্টছৰ লগত? মোৰ এটা বিনম্ৰ অনুৰোধ, মোৰ এটা বিনম্ৰ অনুৰোধ সকলোৰ বাবে, মোৰ এটা বিনম্ৰ অনুৰোধ যে উই শ্বুড ৱৰ্ক অন দিছ থিংছ, উই শ্বুড ৱৰ্ক অন দিছ থিংছ। এভৰি ষ্টুডেণ্টছ, যিমানখিনি আমাৰ ষ্টুডেণ্ট আছে, ইউ শ্বুড গেট ইউনাইটেড। তোমালোকে যদি কিবা এটা তোমালোকৰ চকুৰ ওচৰত হোৱাটো দেখিছা, ইনফৰ্ম কৰিব লাগে, বিকজ তাতে তোমালোকৰ যিমানখিনি ছিকিউৰিটিজ থাকে, তাতে তোমালোকৰ যিমানখিনি